হে বন্ধু বান্ধৱী কল কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল আৰু আমাৰ ধুনধুন দিছেনে দোকান খোলা জপা কৰি আছে সেইকাৰণে মই মিউট কৰি লৈছোঁ আৰু আজি হৈছে 10 তাৰিখ সোমবাৰ আৰু এতিয়া বাজিছে 2টা মই বনাব লৈছোঁ গাজৰ আৰু বিটৰ হালোৱা গাজৰ বিটৰ হালোৱা কেনেকৈ বনাম সহজ পদ্ধতি একেবাৰে আপোনালোকে দেখাইছে আপোনালোকে সকলো বনাব জানে তাৰপিছত মই বনাই দেখাম আৰু মই বনাইছোঁ যে কেনেকৈ আপোনালোকে চাব আৰু এইফালে এয়া লৈছোঁ বিট আৰু গাজৰ এই দিছেনে ভালদৰে মই ধুই মেলি এনেকৈ গুচাই ল'লোঁ আৰু ওপৰ বাকলিটো চুচি মেলি ল'লোঁ তাৰপৰা এতিয়া মই বনাবলৈ ষ্টাৰ্ট কৰিম আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাই যাব মই ইয়াত টুকুৰা টুকুৰা কাটি লৈ দিছিলোঁ ইয়াত 1 কেজি মানে আছে আপোনাৰ 1 কেজি হ'ব আৰু ইয়াত দিছিলোঁ কাটি ল'লোঁ মই টুকুৰা টুকুৰকৈ এইখিনি একেবাৰে সহজে বনাব পৰা আপোনালোকে ৰোজা হওক বা আলহী আহিলে যদি কিবা নাচা চাচা নাথাকে পটককৈ বনাব পৰা আৰু সহজ পদ্ধতিৰে বনাই দেখাম আপোনালোকক আৰু এইখিনি হৈছে বিট বিটখিনি বাৰু বনাম একেটা পদ্ধতিৰে বনাম সেইকাৰণে বিটখিনি দেখাম আৰু গাজৰটো বনাই আনো এয়া মই এনেকৈ টুকুৰা টুকুৰা কাটি দিছিলোঁ টুকুৰা টুকুৰি কৰি ল'লোঁ আৰু ইয়াতে এতিয়া মই লৈ ল'লোম আধা লিটাৰ গাখীৰ লৈছোঁ এইটো আমল তাজা লৈছোঁ আধা লিটাৰ আপোনালোকৰ ঘৰত যি থাকে গাখীৰ সেয়াই ল'ব এইখিনিতে মই ঢালি লওঁ ইয়াতে লগত ঢালি লওঁ তাৰপৰা আপোনালোকক দেখাই আছোঁ এয়া ঢালি লৈ দিছেনে বহুতখিনিয়ে হৈছে এইটো এয়া 1 কেজি আৰু ইয়াতে আপোনালোকে গাখীৰ দি দিব কিবা সহজে বনাব পৰা গাজৰ হালোৱা গাখীৰটো মই দি আছোঁ নিজৰ আটাচমেণ্টে দিব আৰু এইটো গাখীৰটো বেছি মানে বেছিকৈ নিদিব নহ'লে পাছত ওলাই যাব আৰু কমকৈও দিলে বাকো লাগি থাকিব পাৰে সেইকাৰণে মই এতিয়া আধা লিটাৰ গাখীৰ লৈছোঁ 1 কেজি 1 কেজি গাজৰৰ কাৰণে আধা লিটাৰ গাখীৰ এইটো আটাচ আৰু আপোনাৰ বেছি হ'লে পানীটো ওলাই যাব গাখীৰটো আৰু ইয়াতে কম হ'লে অকল ভিতৰত লাগি থাকিব আধা লিটাৰ গাখীৰটো 1 কেজি কি কৈছে ধুনধুনে কাম কৰি 1 কেজি গাজৰ দিছোঁ এতিয়া মই এইখিনি সিজাই লওঁ তাৰপৰা আপোনাক দেখাই আছোঁ তুলি দিলোঁ আৰু ইয়াতে মই এতিয়া একো দিয়া নাই এটা গাখীৰতে এতিয়া এইটো সিজাম তাৰপৰা আপোনালোকক শেষত লগ পাইছোঁ চাই যাব ভিডিঅ'টো শেষলৈকে হুচেল মাৰি লৈ মৰালাম 4-5টামান হুচেল মৰাম তাৰপৰা আপোনালোকক দেখাই আছোঁ আৰু এয়া মই বিট কাটি লৈছিলোঁ বিটটো টুকুৰা টুকুৰ কৰি এনেদৰে ধুনীয়াকৈ কাটি ল'লোঁ বিটো হ'ব 1 কেজি এয়া বিট কাটি ল'লোঁ আগত এতিয়া মই এইটো খুলি লওঁ এইটো খুলি লওঁ দিছেনে ওলাই আহিলে আমি কমকৈ ওলাইছে আৰু এইটো খুলি লওঁ তাৰপৰা আপোনালোকক দেখাই আছোঁ এইয়া চাওক এইয়া সিজিয়ে গ'ল দিছেনে আৰু এইখিনি দিছেনে এইখিনি থাকিলে মানে এনেকৈ গাখীৰটো ফাটি গ'লে বহুত বেছি ভাল হয় এতিয়া এইখিনি মই ইয়াতে দি দিম আৰু এইখিনি মই ভালদৰে কোমল কৰি ল'ম মানে ভাপটো আহি গৈছে দিছিলোঁ এয়া ধুনীয়া হৈছে মানে এইখিনি এনেকৈ ফাটি ফাটি গ'লে গাখীৰটো বেছি ভাল হয় এয়া হৈ গ'ল আৰু আপোনাৰ যিকোনো এটা এইটো এইটোৰো আপোনাৰ এইটো বনাম একেটা পদ্ধতিৰে কিন্তু যিকোনো এটা ৰেচিপি দিম মানে নহয় গাজৰ ৰেচিপিটো দিম নহয় পিঠৰ ৰেচিপিটো যিকোনো এটা হালোৱা বনাই আপোনালোকক দেখাম আৰু আপোনালোকে চাইছোঁ ভিডিঅ'টো শিকিব লাগে এতিয়া মই এইখিনি চব চুচি লওঁ এয়া মোৰ দেখিছেনে এইটো হৈছে গাজৰ গাজৰ ৰেডি হৈ গ'ল এয়া পূৰা ধুনীয়াকৈ মই সিজাই ল'লোঁ গাখীৰতে এয়া হৈ গ'ল আৰু এইফালে এয়া হৈ গ'ল বিট বিট দিছেনে এয়া চব 1 কেজি 1 কেজি হয় দুটা এতিয়া একেলগে বনাম কিন্তু আপোনালোকক মই অকলে গাজৰ বনোৱাটোহে দেখাম আৰু নহ'লে বিট যিকোনো এটা বনোৱা দেখাম আৰু এতিয়া আপোনাৰ এয়া মই লৈ লৈছোঁ দুবিধৰ কাৰণে দুটাৰ কাৰণে মানে কাজু কিচমিচ আৰু এইফালে এইটো হৈছে কিনা ঘিউ আৰু এইটো হৈছে ঘৰত বনোৱা ঘিউ এতিয়া গোটেইখিনিতো ঘৰত বনোৱা ঘিউ দিব নোৱাৰি এতিয়া ৰোজা মাছ চলি থকা আছে যে সেইকাৰণে ইয়াৰো অকণমান আনি লৈছোঁ মই এই দুটা মিলাই পিনি দিম আৰু এয়া এতিয়া চাই যোৱা ভিডিঅ'টো এইফালে মই এতিয়া কেনেকৈ বনাওঁ একেবাৰে সহজ পদ্ধতিৰে মানে আপোনালোকে আলহী আহিলেও দিব পাৰিব কোনোবা আলহী চালহী আহিলে বা ৰোজা মাহত বনাই খাব পাৰিব এয়া চব চব উলিয়াই লৈছোঁ তাৰপৰা আপোনালোকক বনাবলৈ দেখাই আছোঁ মই কেৰাহী পাতিলোঁ ইয়াতে মই ডেৰ ফুটখিনি ভাজি ল'ম আকৌ ইয়াতে মই ঘিউ অকণ দি দিছোঁ ঘৰতে বনোৱা ঘিউ দি দিছোঁ ইয়াতে আৰু এতিয়া মই দি দিম এতিয়া কাজুখিনি এনেদৰে আগত অকণ ভাজি ল'লে মোৰ সোৱাদটো বেছি ভাল লাগে আৰু সেইকাৰণে আগত অকণ ভাজি লৈছোঁ অকণমান ৰঙচুৱা কৰি ল'ম তাৰপৰা ইয়াতে মই অকণমান ৰঙচুৱা পাছতে ইয়াতে মই দি দিম কিচমিচ কিচমিচটো অকণ ক'লা হৈ যায় যে সেইকাৰণে আগতেই দিব নালাগে শেষত দিব লাগে মানে লাষ্টত এতিয়া মই কিচমিচ দি দিলোঁ নহ'লে ক'লা হৈ যাব বেছিকৈ ভাজিলে কিচমিচটো নমাই দিম আৰু হৈ যাব কিচমিচ ভজা বেছি ভাজিব নালাগে কিচমিচ
নিজৰ আন্দাজ মতে দিব যদি মিঠা বেছিকে খায় মিঠা অকণ বেছি হ'লে ভাল লাগে এই কিবা এটা পৰিছিলে ৰুবৈদতে এইটো সেইকাৰণে মিঠাটো আপোনালোকৰ নিজৰ আন্দাজ মতে দিব মই চেনি দি দিলোঁ আৰু এইফালে ইয়াতো দি দিওঁ চেনি এইটো দি দিলোঁ চেনি ভালদৰে লৰাই লওঁ তাৰপৰা আপোনালোকক দেখাই আছোঁ দেখিছে নে একেবাৰে নাইকিয়া চেনি দিয়াৰ পিছত আৰু একেবাৰে নাইকিয়া হৈছে আৰু এতিয়া আৰু ভাজিব লাগিব তেতিয়াহে ইয়াৰ চেনিটো যেতিয়া ভিতৰত সোমাব তেতিয়া ইয়াৰ সোৱাদটো বেলেগ আহিব আৰু চেনি দিয়াৰ পাছত আৰু কমি যায় আৰু কালাৰটো বেলেগ হৈ যায় এনেদৰে মই এতিয়া ভাজি থাকোঁ অকণমান দেৰি কাৰণে তাৰপাছত আপোনালোকক দেখাই আছোঁ ইফালে দেখিছেনে ভাজোতে ভাজোতে গাজৰ হালোৱাখনৰ কিমান অকণমান হৈ গ'ল আৰু লগতে কালাৰটো বহুত এটা ধুনীয়া কালাৰ আহিছে আৰু এইফালে মই দেখাম ৰ'ব বিটত বিটখিনি হিচাপে এয়া ইমান অকণমান হৈ গ'ল দেখিছেনে আৰু আপোনাৰ কালাৰটো বহুত ধুনীয়া এটা কালাৰ আহি গ'ল আৰু এতিয়া মই ড্ৰাই ফ্ৰুটছখিনি দি দিম আৰু ইয়াতে এয়া দুভাগতে দি দিম আৰু এইফালে গাজৰ হালোৱাত দিলোঁ আৰু এইফালে মই বিটত দি দিম তাৰপৰা হৈ যাব আৰু এটা কথা হ'ল মোৰ মাৱা বনাই থৈছিলোঁ আপোনালোকক দেখাব নহ'লে মানে মাৱাৰ ভিডিঅ'টো কৰি আছিলোঁ কিন্তু ভিডিঅ'টো যে নাই হোৱা সেইটো মানে গমেই নাপালোঁ পাছতহে মানে ভাবিছোঁ অঁ মই ভিডিঅ' কৰিহে থাকিলোঁ কিন্তু ভিডিঅ'টো নহ'লে সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিব থাকি গ'ল আৰু এয়া মাৱা বনাই থৈছিলোঁ মই এয়া গাখীৰে দিয়ে বনাই পাউডাৰ গাখীৰ আৰু গাখীৰ মিক্স কৰি এনেকৈ বনাই আৰু আকৌ যদি কেতিয়াবা মই বনাওঁ তেতিয়া আপোনালোকক দেখাম এতিয়া মই ইয়াতে দি দিম সমানে দুভাগ কৰি আৰু মোৰ হালোৱা ৰেডি এয়া চাওক এয়া ধুনীয়াকৈ উলিয়াই লৈছোঁ গাজৰ হালোৱা আৰু বিটৰ হালোৱা ইফতাৰত খাবৰ কাৰণে এয়া চাওক আজি যদি ৰেচিপি ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদিহে নতুন কোনোবাই চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ ধুনুনে পূৰা উৎপাত কৰি আছে